ৰাজা ৰাহুল আৰু ৰাজু তিনিওজন ভাল বন্ধু আছিল জানো ক'ত আছা নো তুমি জানো মই ঘৰতে আছো কালি মোক লগ ধৰিবাচোন আমি ক'ৰবাত ফুৰিবলৈ যাম ঠিক আছে হ'ব দিয়া হেল্ল' সোনা কি কৰি আছা তুমি পঢ়ি আছো মই হয় নেকি সোনা কালি মোক লগ ধৰিবাচোন আমি ক'ৰবাত ফুৰিবলৈ যাম কালি লগ ধৰিব নোৱাৰিম জানো মাক লৈ মানে হস্পিটেলত যাব লাগিব হয় নেকি ঠিক আছে দিয়া জানো কোৱা মইনা শুনাচোন কালি মোক লগ ধৰিবাচোন কালি নহয় মই তোমাক পৰহি লগ ধৰিম ঠিক আছে হ'ব দিয়া জানো তুমি জানানে মই তোমাক কিমান ভাল পাওঁ জানো মই গম পাওঁ তুমি মোক বহুত ভাল পোৱা অকল বহুত ভাল পোৱাই নহয় জানো তুমি নহ'লে মই মৰি যাম জানো I love you so much. মোৰ সোনা মই তোমাক লৈ বহুত সপোন দেখিছোঁ তুমি কি মোৰ সপোনবোৰ পূৰা কৰিবানে সোনা মানে মই ভাবিছিলোঁ যে এদিন আমাৰো এটা সংসাৰ হ'ব আমিও বিয়া পাতিম আমাৰো ভাল লাগিব মইনা মই তোমাক লৈ বহুত দূৰত ফুৰিবলৈ যাম ঠিক আছে হ'ব দিয়া ঐ মই এটা প্লান বনাইছোঁ আমাৰ তিনিজনতো গাৰ্লফ্ৰেণ্ড আছে আমি তিনিজনে একেলগে লৈ এদিন ফুৰিবলৈ যাম ঐ ঐ ৰাজু এতিয়াই কৈছে বে মই ঠিকেই কৈছোঁ না ঠিকে কৈছা খুব মজাৰ প্লেনিং হ ফোন কৰোঁ ঐ মোৰতো বিজি বে ক'ত আছা নো বে মোৰটো বিজি ঐ আরেকবার ট্রাই করো আমি ক'ৰবাত ফুৰিবলৈ যাম লাগছে মোৰটা হেল্ল' সোনা ক'ত আছা মানে আমি বন্ধুবোৰ এটা প্লেনিং বনাইছোঁ আমি ঘূৰিব যাম একেলগে তুমি কি যাব পাৰিবা নেকি মোৰ লগত নোৱাৰিবা নেকি একেলগে বিজি আছে ঠিক আছে এতিয়া একো নাই অ'কে বাই মোৰতো যাব নোৱাৰে বোলে মইনা ক'ত আছা তুমি কালি ক'তবা ফুৰিবলৈ যাম লগ ধৰিবাচোন নোৱাৰা নেকি তুমি ঠিক আছে দিয়া হ'ব বেলেগ দিন যাম বাই কি হ'ল বে আহিব নোৱাৰে মোৰটো হয় নেকি বে বে সেই মোৰটো নোৱাৰে বে ঐ ৰ'বা তোৰটো নোৱাৰে বে মোৰটো নোৱাৰে ৰাখ ই কিবা কৈ আছে টেনশ্যন নল'বা হা আমি কালি নহয় বেলেগ এদিন ফুৰিবলৈ যাম গোটেইকেইটা মিলি ৰ'বা বহু অকণমান ঐ মোবাইলটো দেচোন তোৰটো মোক দিয়াচোন মা কচোন বে তোৰ কাৰ লগত ফটো উঠছা বে বে তই এইটো কালত ফটো উঠাবি ইয়াত এইটো মোৰ গাৰ্লফ্ৰেণ্ড হয় বে কি বে এইটো মোৰ গাৰ্লফ্ৰেণ্ড বে মা কচোন বে কি কোৱা বে মোৰ গাৰ্লফ্ৰেণ্ড বে এইটো কি বে তোৰো নেকি বে কি আছা বে মা কচোন বে ঐ শুনা কালি মোক লগ ধৰিব বিচাৰিছে নহয় তাক আহিব দি আমি তিনিজনে একেলগে যাম বে তাৰ সন্মুখত বে ঠিকে কৈছা বে তই বে ই আমাৰ লগত চিটিং কৰি আছে বেয়া অপৰাধী ছোৱালী বে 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 তুই জানা মই ইয়াক লৈ কিমান সপোন দেখিছিলো বে ময়ো বহুত সপোন দেখিছিলোঁ ময়ো তাইক বহুত ভাল পাইছিলোঁ সঁচাকৈয়ে তুমি আমাৰ তিনিজনৰ সপোনবোৰ মাটিৰ লগত মিলাই দিলা মা কচম বে বেয়া অপৰাধী ছোৱালী